सीता पुत्र आग बहाइसे गोद्रेज एक्सपर्ट ओरिजिनल विवेल सोप अब समझौता नहीं आरु रूपा फ्रंट लाइन अब नए अवतार में হেল্ল সেনাই নহয় মই বুবুয়ে কৈছো অ বুবু ক মই অকণমান পূবালিহঁতৰ ঘৰলৈ আহিছো তেনেকুৱা গামোচা ক'তো নাপালো নহয় তাৰ ওচৰত এখন আছে বুলি গম পালো বোলো সেইখনকে লৈ যাওঁ মামী আপোনাক মাতিছে সোনকালে ঘৰলৈ আহক এ যাম নহয় মোক আকৌ ফোন কৰি মাতিব লাগে নেকি কিবা দৰকাৰ আছে চাগে আহক সোনকালে মই ওলাই আহিলে কি কাম ওলাই নহয় মানুহজন হ'ব দে গৈছো ৰাখ ৰাখ ক'তো অকণমান শান্তিত বহিব নোৱাৰি কিবা এটা লেঠা উলিয়াই সোনকালে আহক কৈ চিঞৰি থাকে যাচোন সোনকালে গামোচাখন লৈ আহ মই যাওঁ দেৰি হ'ব নহয় মানুহৰ ঘৰত গৈ এনেকৈ আমনি কৰিব নালাগে নহয় আপুনি কথাবোৰ কিয় বুজি নাপায় কি আমনি কৰা কথা কৈছে কিয় আমনি নহয় লোকৰ বাকচৰ পৰা জোৰকৈ বস্তু উলিয়াই অনাটো ভাল কথা নেকি লোকৰ তাই আকৌ লোকৰ হ'ল কেনে সাত তাৰিখৰ পিছত দেখোন তাই এইখন ঘৰে ছোৱালী মানে বোৱাৰী হ'ব এইখন গামোচা তাই ইয়াৰ কাৰণে বৈছে বুজিছা তাকে যেনিবা মই দুদিন আগতীয়াকৈ আনিলো কিনো ডাঙৰ কথাটো আপোনাৰ কাৰণে ডাঙৰ কথা নহয় কিন্তু লোকৰ কাৰণে সেইটো ডাঙৰ কথাই তোমালোকে মানে কথাবিলাক বৰ বেছিকৈ চিন্তা কৰা কথাবোৰ ইমান জটিলকৈ একো লাভ নাই আপুনি সঁচা কথাটো মানি ল'ব খোজা নাই কিয় ইয়াত সঁচা মিছা একো কথা নাই তাৰ পচন্দৰ বস্তু এটা মই যেনিবা আগতীয়াকৈ আনি থবলৈ চেষ্টা কৰিছো তাকে যেনিবা তাৰ পচন্দৰ মানুহজনীৰ পৰা আনিলো তাতনো কি মহাভাৰতখন অশুদ্ধ হ'ল তোমালোক মানে ঘৰৰ ভিতৰত সোমাই থাকি থাকি একো এটা ভাল চিন্তা কৰিবই নোৱাৰা হ'লা তোমোকে বেয়া পাব তোমোকৰ অশান্তি হ'ব এইবিলাক কথা চিন্তা কৰি কৰি জীৱনটো গ'ল আপুনি বুজা নাই মই চব বুজিছো মোক আৰু একো বুজাব নালাগে কৰিব লাগিছিল কি চিন্তা কৰি আছে কি চিন্তা কৰিব লাগিছিল বয় আৰে 7 তাৰিখে যে ঘৰত এখন বিয়া পাহৰি গ'লা নেকি 7 তাৰিখে ঘৰত এখন বিয়া কাৰো একো উন্ধামেই নাই মই অকলে কিমান টনা যোৱা কৰিম যা বিয়া তাৰ ওপৰত আশা কৰিতো একো লাভেই নাই মাকজনীও গাত কথা লগা নাই এনেকৈ আৰু কি বিয়া হ'ব ভগৱানেহে জানে আপুনি হ'ব মোক আৰু একো ক'ব নালাগে শুনি থাকিবলৈ মোৰ সময় নাই যি কৰিব লাগে ময়েতো কৰিব লাগিব অ' মনত পৰোঁতে কাম এটা আছে কৰি আহোঁ হেৰি শুনকচোন সঁচাকৈ বিয়া হ'বলৈ মন নাই অ' মা কি ইমানখিনি আগবঢ়াৰ পিছত তই এইবোৰ কি আৰম্ভ কৰিছ মইতো তহঁতক প্ৰথমৰ পৰাই কৈ আছিলোঁ তহঁতিহে মোৰ কথাটো বুজি নাপাৱ বুজি নোপোৱা নহয় কিন্তু বুজি পাই থাকিলে জানো হ'ব কিন্তু মই যে নিজকে সাজু কৰিব পৰা নাই কৈছোঁ নহয় সময়ত সকলো ঠিক হৈ যাব বুলি এতিয়া এইবোৰ খেলি মেলি নকৰিবি আৰু এটা কথা এতিয়াৰ কথা বাৰু বাদেই দিলোঁ কিন্তু এটা সময়ত কি কৰিবি পাৰিবি জানো গোটেই জীৱনটো অকলে কটাব কথাবোৰ ভাবিবলৈ যিমান সহজ বাস্তৱত ইমান সহজ নহয় আৰু সময় যোৱাৰ পিছত এইবোৰ কথা ভাবিও একো লাভ নাই আমি সকলোবোৰ কথা ভাবি চাইহে তোৰ বিয়াখনত মন মেলিছোঁ
আৰু সেই মানুহঘৰেতো সকলোবোৰ কথা জানিও বিয়া পাতিবলৈ আগবাঢ়ি আহিছে। নহ'লেতো আমি কিছুদিন ৰৈ দিলোহেঁতেন। কিন্তু তহঁতি যিয়ে নকওঁ মা, মই কিন্তু বিয়াৰ কথা ভাবিব পৰা নাই। কিয় নোৱাৰিবি? মনটো অকণমান ডাঠ কৰ। সময় যোৱাৰ লগে লগে নতুন পৰিৱেশ এটাত যেতিয়া সোমাই পৰিবি সকলোবোৰ ঠিক হৈ যাব। তই একো গমেই নাপাবি। জানো মোৰ জীৱনটো কি হবলৈ গৈ আছে? মই দেখোন একো গমেই পোৱা নাই। কৈছো নহয় মনটো অকণমান ডাঠ কৰ বুলি। আমি জানো তোৰ বেয়া চিন্তা কৰি তোক বিয়া দিবলৈ ওলাইছো। মানুহে কেতিয়াবা কিছুমান কাম আনৰ কাৰণেও কৰিবলগীয়া হয়। তোৰ কথাবোৰ তেনেকৈয়ে ভাবি লৈছোঁ। তোক যদি ঘৰত বুঢ়ী হৈ থকা দেখোঁ আমি মনত কিমান কষ্ট পাম তই জানো কথাটো বুজি পোৱা নাই। আৰু তই যদি বিচাৰ আমি এনেকৈ কষ্ট পাই থাকোঁ তাত মোৰ ক'বলগীয়া একো নাই। কিন্তু মই জানো সময় যোৱাৰ পিছত এইবোৰ কথা ভাবি আৰু একো লাভ নাই। সকলোবোৰ কথা যেতিয়া স্পষ্ট হৈ ওলাই আছে সময়ত পস্তাবলৈ ৰৈ থকাৰ জানো কিবা লাভ আছে? এইবোৰ কথা বহুত দিন পাতিলোঁ আৰু নাপাতো, পাতি থকাৰ সময়ো নাই। হেৰি, মই জোনাকেইটাত গামোচা কেইখনমানৰ কথা কৈ থৈ আহিছিলোঁ, তাই হেনো কালি তাঁত যদি কাটিলে মই লৈ আনোগৈ। তই এটা কাম কৰিবিচোন, দেউতাৰ আহিলে ভাতকেইটা বাঢ়ি দিবি। পিছে খুৰা পেণ্ডেল পালেনে নাই? পালো পালো বুইছ, যেনে তেনে পালো। মই বন্দোবস্ত কৰি হৈছে, যেনেকুৱাতে আহিল নহয় আৰু এজন, তেওঁকো বোলে পেণ্ডেল লাগে। এইটো একে এটাই, তাৰপিছত কি পাতিলে আৰু মই শুনা নাই। গুচি আহিল, কিনো দৰকাৰ লোকৰ কথা শুনি থাকিবলৈ। হয় নহয়, এয়া মোৰ লগত বন্দোবস্ত হৈ গ'ল যেতিয়া ৰমেনে মোক কেঞ্চেল কৰি বেলেগক পেণ্ডেল দিয়া সাহস নাই দেই। পিছেতো এই ঘূৰাব বুৰাবৰ কাৰণে এক্সপেঞ্চে পূৰা হয় নহয় ঠিক নাই। কোনোবা এজনে বোলে আগতেই কেইযোৰমান এক্সপেঞ্চৰ কথা কৈ থৈছে। এই বিহু কমিটিৰ এই কোনোবা আলহী অতিথিক খোৱাবলৈ লাগিব নহয়। এই নহ'লেও চিন্তা নাই, স্কুল বন্ধ থাকিব। মই ক'লে আৰু এই স্কুলে এক্সপেঞ্চ দুজনী দিব নাই। অঁ, পিছে এটা কথা নহয়, এই তহঁতৰ যে এইবাৰ সেই ঢোলত চাপ এটাও শুনা নাই, কথাটো কিয়? মানে খুৰা, মই বুজিছোঁ, ঠিকেই বুজিছোঁ, তহঁতি আমাৰ ইহলে বাচ্চাই আছ ন, এইও তহঁতক কিমান ক'ব লাগে। সেইবিলাক হ'লতো সাধনা বস্তু, মানুহে গোটেই বছৰটো প্ৰেক্টিচ কৰাৰ পাছতো সময়ত ঢোলৰ চেও এফালে যায়, নাচনী নাচোন এফালে যায়। তহঁতি এদিন প্ৰেক্টিচ কৰি আকৌ বিহু মৰাৰ কথা ভাব। তহঁতৰ যে কি হৈছে এইবিলাক মই সমূলি বুজি পোৱা নাই। অঁ, আৰু এটা কথা নহয়, তহঁতে কি এইবাৰ বিহু নাপাতোঁ বুলি ভাবিছ নে? নহয় মানে খুৰা, তেনেকুৱা একো নহয়। সঁচা কথা কচোন, তহঁতৰ মন নাই নে তহঁতৰ মাজত কিবা কাজিয়া লাগিছে? নাই খুৰা, তেনেকুৱা একো নহয়। অ' তাৰমানে চেনাই তহঁতলৈ ফোন কৰা নাই, তোৰ মোকতো ফোন কৰি সি কৈয়ে আছে। বোলে সিহঁতে প্ৰেক্টিচ কৰিছেনে, সিহঁতক নিজৰ কাম কৰিবলৈ দে। কি ঠিক, মই ছুটি নাপালে সেই গৰু গা ধোৱাৰ দিনাও ওলাবগৈ পাৰোঁ। এই মই কৈ দিলোঁ, বোলো তই চিন্তা নকৰিবি, সিহঁতে প্ৰেক্টিচ কৰি আছে, মনত বেয়া পায় বুলি এনেই কৈ দিলোঁ। কিন্তু সি যদি আজিয়ে আহি ওলাইহি, তহঁতি একো কৰা নাই বুলি গম পালে মনত কম দুখ পাবনে? কিবা সমস্যা আছে যদি ক, ঠিক কৰিবলৈ মই আছোঁ নহয়। নহয় মানে তেনেকুৱা একো নাই, মাত্ৰ কি কোনোবাই নেনাচো বুলি কৈছে? হা, কোনে কৈছে, কোনজনীয়ে কৈছে? খুৰা, চবেই নেনাচো বুলি কৈছে। চবেই? হা, ইহঁতৰ আকৌ নেনাচিবলৈ কি হ'ল? এই বলচোন বল, আমি এই গোটেইকেইজনী ঘৰতে সুধি আহোঁ। নহয় মানে খুৰা, আমি এফালে যাবলৈ আহিছিলোঁ। আগতে সিহঁতবোৰৰ ঘৰত সুধি আহোঁচোন, তাৰপিছত লৈ যাওঁ। খুৰা, এই
মোৰ ঘৰ বিয়াখনতকে তহঁতৰ একো ডাঙৰ কাম নাই। মই সেইবোৰ কেনেকৈ জানিম বাৰু? তুমিহে জানিবা যে এইখন ওলাই ওলাব দিয়া। কি কথা কৈছা, বিহু দেখোন পালেহিয়ে, ইমানবিলাক গামোচা মই কেতিয়া বৈ শেষ কৰিম? কেতিয়া শেষ কৰা সেইটো তোমাৰ কথা, কিন্তু গোটেই কামটো তোমাক ভাবিয়ে কৰা হৈছে। মানে কথাটো আপুনি বেয়া ভাবত নল'ব, মই আচলতে আমাৰ সকলোৰে ভালৰ কাৰণেহে কৈছো। মই জানো বুজি নোপোৱাকৈ আছো। চাওক, যেনেকুৱা এটা পৰিস্থিতিত এই বিয়াখন হৈছে, আকৌ কিবা এটা খেলি মেলি লাগক আমি আচলতে কোনেও বিচৰা নাই। আমি জানো বিচাৰিছো, কিন্তু এখেতে যে কথাবোৰ, তেখেতক বুজাওক, বুজালে নিশ্চয় বুজি পাব। চাওক, আন সময়ত হোৱা হ'লে তেখেত মোৰ ঘৰলৈ হাজাৰ বাৰ যাওক, গামোচা এখনৰ ঠাইত দহখন লৈ আহক, মোৰ একো আপত্তি নাছিল। কিন্তু বিয়াৰ আগৰ এইখিনি সময়ত আৰু ছোৱালীজনীৰ মনৰ অৱস্থাৰ কথাও ভাবিব লাগে। আপোনালোকেও জানে এইখন বিয়াত বহিবলৈ তাইৰ একেবাৰে মন নাছিল, বাধ্যত পৰিহে বিয়াত বহিবলৈ ওলাইছে। এইখিনি সময়ত কিবা এটা খেলি মেলি লাগক, তাই মনত দুখ পাই থাকক, আমি কোনেও বিচৰা নাই। মোক জানো এইবোৰ কথা বেলেগকৈ বুজাব লাগিছে। মই নিজে মাক হৈ এহাল মাক বাপেকৰ মনৰ কথাও বুজি নাপামনে? কিন্তু এইখিনি সময়ত তেখেতক কেনেকৈ বুজাওঁ, বৰ জোৰকৈ ক'বলৈও দেখোন ভয় লাগিছে। এখেতক এইকেইটা দিন কিবা এটা বুদ্ধি কৰি ঘৰৰ ভিতৰতে সোমোৱাই ৰাখকচোন। কেনেকৈ ৰাখো, কোন পাকত ওলাই যায় ধৰিবই নোৱাৰো। হ'ব, আপুনি চিন্তা নকৰিব, মই যিমান পাৰো চেষ্টা কৰিম। চাওক, আপোনাক আচলতে এইবোৰ কথা ক'বলৈ আহিবলৈ মোৰ একেবাৰে ভাল লগা নাই, কিন্তু নকলে জানো হ'ব। কালি এখেত আমাৰ ঘৰলৈ যোৱাৰে পৰা ছোৱালীজনীৰ মনৰ অৱস্থা দেখি আছো, তাই আমাক মুখ ফালি একো কোৱা নাই। কিন্তু মাক বাপেক ভাল হৈ তাইৰ মনৰ অৱস্থা আমি বুজি নাপামনে? সেইকাৰণে ভাবিলো আজি আপোনালোকৰ ঘৰলৈকে আহি কথাখিনি কৈ যাম। কালি ক'বলৈ ভাল নালাগিল, আজি আহি তেখেতক লগেই নাপালো নহয়। মোৰো চিন্তা হৈছে, ক'ত বা গ'ল মানুহজন? চাওক, কথাটো তেখেতক বুজাব লাগিব, নহলে চাওক, মই কেৱল ছোৱালীজনীৰ কথা ভাবি কোৱা নাই, আমাৰ সকলোৰে কথা ভাবি কৈছো। কিয় যে মানুহজনে এনেকুৱা শোধ কৰিছে? আপুনি বহক, মই আপোনাৰ কাৰণে তামোল এখন আনোগৈ। কেইখনমান হোৱাহেঁতেন ভালেই আছিলে, কিন্তু বিহুলৈ হেনো তাইকো লাগে। এতিয়া আৰু কেইখনমান ক'ৰ পৰা যোগাৰ কৰিব পাৰোঁ সেইটোহে চিন্তা কৰিছোঁ। এনেই থকাখিনি আছেই, সময় হাতত থকা হ'লে তাতে যদিকে লগাব পাৰিলোহেঁতেন। এতিয়া সময় নাই নহয়, তোৰ আকৌ পৰিয়ালটো ডাঙৰ নহয়, সেই কথাটোকে চিন্তা কৰিছোঁ। নতুনতে গৈ আকৌ তই বেলেগৰ ওচৰত হাত পাতিব লাগে বুলিহে ভয় কৰিছোঁ। এই ৰহ, ক'ৰবাৰ পৰা আৰু কেইখনমান যোগাৰ কৰিব লাগিব।
এইখিনি তই ভালকৈ থৈ দেচোন ল। তোমাক আনিবলৈ ভুলেই কৰিলো নেকি? অহা দুই এদিনত মই ওলাই নাযাওঁ কাৰণেহে কেইখন গামোচাৰ কাৰণে আনিছা। মই সেইবোৰ কেনেকৈ জানিম বাৰু? তুমিহে জানিবা যে এইখন ওলাই ওলাব দিয়া। কি কথা কৈছা, বিহু দেখোন পালেহি, ইমানবিলাক গামোচা মই কেতিয়া বৈ শেষ কৰিম? কেতিয়া শেষ কৰা সেইটো তোমাৰ কথা, কিন্তু গোটেই কামটো তোমাক ভাবিয়ে কৰা হৈছে। মানে আমাৰ পৰিয়ালটো কিমান ডাঙৰ তুমি জানাই, গতিকে বিহু বুলি ন ছোৱালী চাবলৈ অহা মানুহ এজন হ'লেতো বাঢ়িবই, তাতে মোৰ লগৰখিনিও আছে। যদি দুজনক দিওঁতেই তোমাৰ ষ্টকটো শেষ হয়, আপোনাৰ ওচৰত গামোচা দুখনমান হ'ব নি বুলি বেলেগৰ ওচৰলৈ গামোচা বিচাৰি যাবা নে গুজৰাটী গামোচাৰে মান ধৰিম বুলি ভাবিছা? আৰু কেইখনমান হোৱাহেঁতেন ভালেই আছিলে, কিন্তু বিহুলৈ হেনো তাইকো লাগে। এতিয়া আৰু কেইখনমান ক'ৰ পৰা যোগাৰ কৰিব পাৰোঁ সেইটোহে চিন্তা কৰিছোঁ। আমাৰ পৰিয়ালটো কিমান ডাঙৰ তুমি জানাই, গতিকে বিহু বুলি ন ছোৱালী চাবলৈ অহা মানুহ এজন হ'লেওতো বাঢ়িবই, তাতে মোৰ লগৰখিনিও আছে। যদি দুজনক দিওঁতেই তোমাৰ ষ্টকটো শেষ হয়, আপোনাৰ ওচৰত গামোচা দুখনমান হ'ব নি বুলি বেলেগৰ ওচৰলৈ গামোচা বিচাৰি যাবা নে গুজৰাটী গামোচাৰে মান ধৰিম বুলি ভাবিছা? মানুহৰ কাগজ ৰাখি কথা পাতি সকলো ঠিক ঠাক কৰি দিছোঁ হা। আজিৰ পৰা ধুমুহা গতি আখৰা চলিব লাগিব। আৰু শুন, আখৰা আৰম্ভ কৰাৰ আগতে নামঘৰত চাকি গছ জ্বলাই ল'বলৈ নাপাহৰিবি। আগতেতো এইবিলাক কাম ময়ে কৰোঁ, এইবাৰ কিন্তু মোৰ সময় নাই, এই বিয়াখনৰ কাম একো হোৱাই নাই। আজি ফাকতে সময় অকণ উলিয়াই পেণ্ডেলটো বন্দবস্ত কৰি আহিলোঁ, বাকীবোৰতো একো হোৱাই নাই। ভাবিছিলোঁ তহঁতি উপজাচি গৈ অলপ মোক সহায় সাৰথি কৰি দিবি। ক'ত সহায় কৰিবি, হেৰ বুঢ়া মানুহটোৱে অকলশৰেনো কি কৰিছোঁ, তাক চাবলৈ যাবলৈও তহঁতৰ সময় নাই। নহয় মানে খুৰা, আপুনি কথাটো বুজা নাই। এ হ'ব দে, তাৰ আগত বাৰু মই তহঁতৰ কথা বেয়াকৈ একো নকওঁ। আৰু বিয়ানো কি, বৰ বেছি ধুমধামকৈ একো নকওঁ নহয়, গাঁৱৰ মানুহখিনি আৰু সেই চিনাকি দুই চাৰিটা মানুহ। এ তাতে আকৌ মানুহখিনিও দুভাগ হ'ব নহয়, একেখন গাঁৱতে ল'ৰা আৰু ছোৱালী ঘৰ হ'লে সেইটোৱে বিপদ। এই মানুহ ছোৱালী ঘৰলৈকে যাব নে ল'ৰা ঘৰলৈকে যাব? এই বাৰু দে, এতিয়াও তহঁতক ৰাখি নথওঁ, ক'ৰবালৈ যাম বুলি কৈছিলি নহয়, যা সোনকালে গৈ আজৰি হৈ ল। আখৰা কিন্তু আজিৰ পৰা আৰম্ভ হ'ব লাগিব। আজি নহ'ব নেকি খুৰা? কিয়, তাৰ মানে বিতুল নাই, আৰু বিতুল নাথাকিলে আমাৰ আখৰাত অকণমান প্ৰব্লেম হয়। কি ক'লৈ গৈছে? সেনাইহঁতৰ ঘৰলৈ। কিয় গৈছিলে সেনাইহঁতৰ ঘৰলৈ আপুনি? নগলে জানো হ'ব। কি ক'লে গৈ আপুনি? ক'বলৈ তেওঁক লগেই নাপালো, মাককে কৈ থৈ আহিছো। কি ক'লে নো? কি ক'লে, কিয় মই কি ক'বলৈ গৈছিলো তুমি জানো? বুজি পোৱা নাই, সেয়া আকৌ মুখ ফালি ক'লেহে হয়নে? মই সেইটো কথা কোৱা নাই, সেনাই মাকে আপোনাক কি ক'লে সেইটোহে সুধিছো। আহা, নামটো ইমান ডাঙৰকৈ চিঞৰিব নালাগে, তাই নুশুনে, ভিতৰতহে আছে, হলেও অলপ সাৱধান হোৱা ভাল। তাইৰ কথাটো শুনাৰ পাছত কি পাতিলো, কি কৰিবলৈ গৈছিলো জানিবলৈ মন নাযাব জানো? এইবিলাক কথা তাই শুনাটো মই বিচৰা নাই। হ'ব দিয়ক,
মই বাৰু বুজিলোঁ, বাকী কওকচোন কি ক'লে তেওঁ? আৰু মানুহজন ক'লৈ গ'ল? কিনো ক'ব, তেওঁ চাগৈ বেয়া পাইছে ন? বেয়া পালেওতো নহ'ব, সন্মুখত বিয়াখন হে। তেওঁ তেনেকৈ অহা যোৱা কৰি থাকিলে কথাটো ভাল হ'ব জানো? আমি যেনিবা কথাটো বুজি পাওঁ, আন মানুহবোৰেতো কথাটো নুবুজিব নহয়। এৰা, বিয়াখন ভালে ভালে পাৰ হৈ গ'লেই হ'ল আৰু, মোৰ দেখোন ভয়হে লাগিছে। সেইকাৰণেইতো কথাবোৰ বুজাই থৈ আহিছোগৈ। মানুহজন ক'ত গ'ল বুলি ক'লে? নাজানো, তেওঁ নাজানে। তেওঁলোকে বাৰু কথাবোৰ, এৰা এইবোৰ কথা এতিয়া বাদ দিয়া, মোৰ ভোক লাগিছে বুজা, যোৱা ভাত বাঢ়াগৈ, মই হাত ভৰিকেইটা ধুই আহোঁগৈ, যোৱা। গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ, আপ সমঝোতা নহি, আর রূপা ফ্রন্টলাইন, আপ নে অবতার মে।